তই আগত মোক গান গুৱাইছ ন এনেকে সুধিছিল বোলো দাদা আগত গান গুৱাইছ ন মই 2004ৰ পৰা 11-12লৈকে মই একেৰাহে গাঁৱৰ ঘৰে ঘৰে খেতি কৰিছোঁ মই পিট নোহোৱাহাতেন হুজুম গলাইছোঁ এটা বেলেগ এটা পৰ্যায়ত কাম কৰি থাকিলোঁ গোটেই কেতিয়াবা ফোন কৰে ভাল ইম্পৰ্টেণ্ট ফোন এটা আহিছে বুলি ধৰিব আৰু তোমাক গালি দিব এনেকুৱা ধৰণৰ মানে বহুত মেণ্টেল মই টৰ্চাৰ পালোঁ মই নমস্কাৰ নিউজ এইটিনৰ বিশেষ অনুষ্ঠান শিল্পীৰ মনৰ কথাৰ মাজলৈ আপোনাক স্বাগতম জনাইছোঁ আজি আমি দুজন বিশেষ শিল্পীক আমাৰ অনুষ্ঠানৰ মাজলৈ আমি লৈ আহিছোঁ খুবেই জনপ্ৰিয় দুইজন অসমৰ সংগীত জগতৰ অতিকে চৰ্চিত দুয়োগৰাকী শিল্পী মোৰ হতে আছে কুসুম কৈলাস হয় নমস্কাৰ আৰু আমাৰ আছে মাধৱ ৰঞ্জন নমস্কাৰ গতিকে দুয়োগৰাকী শিল্পীক আমি আমাৰ অনুষ্ঠানৰ মাজলৈ স্বাগতম জনাইছোঁ দুয়োগৰাকী শিল্পীৰ হতে আমি কিছু কথা পাতিম তেওঁলোকে বৰ্তমান সময়ত কি কৰি আছে বা তেওঁলোকৰ এই যাত্ৰাটোৰ বিষয়ে কিছু আমি আঁৰৰ কিছু কথা জানিবলৈ চেষ্টা কৰিম গতিকে আমি অনুষ্ঠানৰ মাজলৈ যাবলৈ আৰম্ভ কৰিছোঁ আপোনালোকো আমাৰ সৈতে এই যাত্ৰাৰ সহযাত্ৰী হওক মাধৱ দা সংগীতৰ জগতখনলৈ কেনেকৈ অহা হৈছিলে মানে আপুনি কেতিয়াৰ পৰা এই পৰিকল্পনা কৰিলে যে এজন কণ্ঠশিল্পী হ'ব বুলি আপুনি মানে ঘৰত এটা পৰিৱেশ আছিলে আমাৰ ঘৰত হয় আমি জন্ম হৈয়ে হাৰমনিয়াম তবলা দেখিছোঁ মই হয় আমাৰ বাইদেউহঁতো মানে গানৰ লগত জড়িত আছিলে হয় তো মই ক্লাছ 6-7 মানৰ পৰা মই গানটো গাইছোঁ অলপ চলপকৈ হয় আৰু স্কুল কলেজত তেনেকৈ প্ৰতিযোগিতাবিলাকত ভাগ লোৱা হৈছিল গাইছোঁ তাৰপিছত লাহেকৈ মানে এনেই ক'বলৈ গ'লে ৰঞ্জিত দা হওক ৰসানন্দ গগৈ হওক তেওঁলোক আমাৰ ঘৰৰ ওচৰৰ মানুহ হয় ৰঞ্জিত দাই হওক বা ৰসানন্দ গগৈয়ে হওক তেতিয়া মানে হাৰমনিয়ামখন লৈ তবলাযোৰ লৈ গীটাৰখন লৈ গান গোৱা দিনৰ কথা মই কৈ আছোঁ মইতো তেওঁলোকক দুজনক দেখিয়ে গান গাই থকা নিচিনাকৈ গান গালোঁ আৰু তেনেকৈ পৰ্যায়ক্ৰমে প্ৰথমটো গীত যিটো ৰেকৰ্ডিং হৈছিলে আপোনাৰ বাণীবদ্ধ হোৱা প্ৰথমটো গীত সেইটো কেতিয়া আৰু কেনেকৈ হৈছিলে পৰিকল্পনা সেইটো 2012-11 এনেকুৱা আছিলে মই লুইট চাকৰি কাংকান নামৰ এখন প্ৰথমে মই গানটো বনাইছিলোঁ উজ্জ্বল আৰামক মিউজিক কৰিবলৈ দিছিলোঁ তাৰপিছত প্ৰডিউচাৰ এজন আহিলে এইটো মই VCD বনাম মুনীন বৰাক স্ক্ৰিপ্ট কৰিবলৈ দিলে এনেকৈ কৰি মেলি এখন ভাল ভিডিঅ' ছবি হ'ল মোৰ গানটো মানুহে খুব মৰম দিলে লুইট চাকৰি কাংকান বুলি এলবাম আছিলে তাৰপৰা ষ্টাৰ্ট হ'ল গান গাবলৈ মানুহে মাতিলে গান মই খালি এইটো ভবা নাছিলোঁ যে গান গাম যে মোক কোনোবাই গান গাবলৈ মাতিব চাগে কুসুমেও সেইটো ভবা নাছিলে নেকি মই কাৰণ আমি দুটা একে সৰু আচলতে ভবা নহয় ন এনেই গান গাওঁ বেলেগ কথা একো নাই গান ভাল পোৱা গান গাই যোৱা কিন্তু তাৰ পাছত তেনেকৈ ভবাটো কেতিয়াও হোৱা নাছিল চাগে যে এনেকৈ এজন গায়ক হ'মগৈ বুলি সেইটো গায়ক হ'ম বুলি ভাবিছিলোঁ গান গালেই গায়ক হৈ যায়তো হয় তো এনেকৈ যে কোনোবাই গান গাবলৈ আমাক মাতিব বহাগৰ বা হওক ৰাভা দিৱস জ্যোতি দিৱস বা এনেকুৱা বিহু অনুষ্ঠানত গান গাবলৈ মাতিব বুলি মই একদম ভবা নাছিলোঁ কাৰণ সেইটো সময়ত তাৰমানে কি চাইকেল কেৰিয়াৰ তুলি এতিয়া কোনোবাই পাইছে নাপাইছে নাজানো চাইকেলৰ পিছফালে হাৰমনিয়াম বান্ধি গীটাৰখন পিঠিত লৈ সেইটো দিনৰ কথা কৈ আছোঁ মই আচলতে এই সংগ্ৰামখিনি লাগিব নহয় জানো আপোনালোকে কি কয় মই আচলতে বৰ্তমান সময়ত এতিয়া দেখিবলৈ পোৱা গৈছে যে বস্তুবিলাক প্ৰতিটো ক্ষেত্ৰতে সেয়া মই গান বুলি কোৱা নাই যিকোনো ক্ষেত্ৰত অতি সুলভ হোৱা যেন এটা পৰিৱেশ হৈছে মন গ'লে কৰি দিব পৰা মন গ'লে মই গান গাওঁ গাই দিলোঁ কিবা এটা লিখিলোঁ মন গ'ল মই অভিনয় কৰোঁ কৰি দিলোঁ কিবা এটা বা এই ক্ষেত্ৰত ছ'চিয়েল মিডিয়া ডিজিটেল মিডিয়াতেও কিছু প্ৰভাৱ পেলাইছে এই ক্ষেত্ৰত আপোনালোকে কি ক'ব এজন কণ্ঠশিল্পী হ'বলৈ আচলতে সাধনাটো কিমান প্ৰয়োজন এইটো কেনেধৰণে সাধনা কৰিলে আচলতে এজন কণ্ঠশিল্পী বা জনপ্ৰিয়তা এইখিনি বস্তু পাব পাৰি মেইন কথা হ'ল সাধনাটোতো বহুত বেছি প্ৰয়োজন হয় আমি এজন শিল্পী হ'বগৈ পৰা নাইতো এতিয়ালৈকে আমি মই নাভাবোঁৱে নিজক এজন শিল্পী বুলি যদিও শিল্প সাধনা কৰি থকা লোকসকলকে শিল্পী বুলি কয় কাৰণে আমাক কয় আৰু ৰাইজে কিন্তু নিজকে আমি মানে মানে শিল্পী বুলি এতিয়ালৈকে ভাবিব পৰা নাই মই নিজক তথাপিও আচলতে সাধনাটো বহুত বেছি প্ৰয়োজন আৰু আজিকালি এতিয়া যেতিয়া আপুনি অলপ আগত ক'লে ডিজিটেল প্লেটফৰ্ম যিখন মানে এতিয়া যিটো আমাৰ ডিজিটেলি এতিয়া হওক যিকোনো গান এটা একে ৰাতিৰ ভিতৰতে গোটেই পৃথিৱীখনলৈ সিঁচৰিত কৰি দিব পাৰে ঠিক তেনেধৰণে এইটো এটা খুব সহজ প্ৰক্ৰিয়া হৈ উঠা নাই জানো আজি যদি আপুনি গান এটা ৰিলিজ দিয়ে হয়তো গানটো যদি ভাল হয় একে ৰাতিৰ ভিতৰতে সি গোটেই পৃথিৱীয়ে পাব সেই প্ৰক্ৰিয়াটো আজিৰ পৰা
ধৰক 20 বছৰ আগত নাছিলে সেইটো সময়ত নাছিলে গম পাইছেনে সেই সময়ত বহুত বেলেগ ধৰণৰ প্ৰব্লেম আছিলে আৰু সেই সময়ত সেই অনুপাতে বহুত কষ্টও কৰিছিলে সাধনা বহুত সাধনা তাৰমানে আজিৰ ডেটত এটা বস্তু স্পষ্ট আপুনি প্ৰকৃততে যদি সাধনা কৰিছে প্ৰকৃততে আপুনি যদি ভাল এজন ছিংগাৰ আপোনাক এদিন আপোনাক চিনি পাবলৈ বৰ বিশেষ সময়ৰ প্ৰয়োজন নাই কিন্তু আজিৰ পৰা 20 বছৰ আগত আপুনি যদি ভাল সাধনাও কৰিছিলে আপুনি যদি ভাল গানো গাইছিলে কিন্তু তাত বহুত ধৰণৰ প্ৰব্লেম আছিলে মানে ৰাইজৰ মাজলৈ আপোনাৰ হয়তো গানটো হয়তো বহুত ভাল গোৱা মানুহ তেনেকৈ মানুহ বহুত বেলেগ ধৰণৰ প্ৰব্লেম আছিলে মানে কি সেইটো সময়ত সাতটা আঠটা গান আছিলেতো এটা এলবাম আঠটা গান এইটো আজিৰ ডেটত এটা গান লাগে পইচাটো ৰেডি হয় কিন্তু বাকী আকৌ সেই আপোনাৰ পিছফালে সাতটা থাকিলে নহয় সাতটাৰ কাৰণে বহুত দিন কষ্ট কৰোঁতে আপোনাৰ কি বুলি কয় বয়সেই গুচি যায়গৈ মাত্ৰ এটা গান বনাব ঘৰে ঘৰে আজিকালি মিউজিক ডাইৰেক্টৰ হ'ল ঘৰে ঘৰে আমাৰ মানত 60 জনমান ছিংগাৰ আছে যদি হিচাপ কৰোঁ মই আপোনাৰ সৰুৰ পৰা ডাঙৰলৈকে আপোনাৰ মিউজিক ডাইৰেক্টৰ আমাৰ গোটেই অঞ্চলটোত আপুনি হিচাপ কৰি গণতি কৰি শেষ কৰিব নোৱাৰে সেইটো সময়ত খালি আমি আহিলে অকল আছে ইয়াতহে আছে ইয়ালৈ আহিব লাগে গুৱাহাটীলৈ আহিব লাগে গুৱাহাটী আহিব লাগে এতিয়াতো প্ৰতিটো শিৱসাগৰত এসোপামান আছে যোৰহাটত এসোপামান আছে চবতে আছে কিন্তু ডিজিটেলি ইম্প্ৰভাইজ নোহোৱা হ'লে আজিৰ ডেটত মাধৱ ৰঞ্জন গগৈ মাধৱ ৰঞ্জন নহয় কুসুম কৈলাশ কুসুম কৈলাশ নহয় গতিকে কৃতিত্বটো আপোনালোকে দিব খুজিছিলোঁ মই দিব খুজিছিলোঁ কেলৈ কৈছোঁ ডিজিটেলি যেতিয়া একেবাৰে সহজ হৈ গ'ল তাৰপিছতহে আমি গোৱা গানবিলাকৰ মানদণ্ড মৰম খিনি ৰাইজৰ পৰা পাইছোঁ আমি তাৰ এটা এনেকুৱা বহু গান পচি গ'ল আচলতে ৰিজাল্টবিলাক খুব ফাষ্ট আৰু কুসুমদা মাধৱদা দুইজনকে আৰু এটা কথা প্ৰসংগটো একেটাই মৰাণ আৰু উজ্জ্বল আৰং মৰাণ ঠাইখনত উজ্জ্বল আৰঙে যিধৰণে সংগীত কৰিছে বহুকেইটা জনপ্ৰিয় গীত তেওঁ ইতিমধ্যে দিছে তেখেতৰ নামটো এতিয়া অসমৰ সংগীত ভাল পোৱা প্ৰতিজন মানুহেই জানে চিনি পায় গতিকে এই মৰাণৰ পৰা যে সংগীত এটা মানে নতুনকৈ এটা ধাৰাৰ সৃষ্টি কৰি উলিয়াই নিছে এই ক্ষেত্ৰত উজ্জ্বল আৰঙৰ ভূমিকাটো আপোনালোকৰ জীৱনতে হওক বা এইখিনি ক্ষেত্ৰত কি ক'ব আপোনালোকে প্ৰথম কথা আমি একচুৱেলি সংগীতৰ গোটেই মানে মৰাণৰ পৰা আমি পৰিকল্পনা কৰা সংগীতৰ গোটেই বেষ্টনীটো আমি আগৰচোৱা ইমান মানে বেলেগ ধৰণে কৰিব পাৰিম বুলি ভবা নাছিল আৰু সেই সময়ত মানে সিও বম্বেত আছিলে উজ্জ্বল সি যেতিয়া ঘূৰি আহিলে ঘূৰি আহিলত আমি বহুত কিছুমান নজনা কথা নতুন কথা আমি অকণমান গম পালোঁ আৰু টেকনিকেলি আমি অকণমান আপগ্ৰেড হ'লোঁ আৰু সি যথেষ্টখিনি আমাৰ মৰাণৰ পৰা আৰম্ভ হোৱা সংগীতৰ যি আমাৰ এটা সৰু ৰাস্তা যোনটো ৰাস্তাত আমি বহুকেইজন শিল্পীয়ে অহা যোৱা কৰি আছোঁ সেই ৰাস্তাটোত যথেষ্ট সি মানে শিলগুটি পিছ দিছে সি ৰুলাৰ চলাইছে আৰু সি যথেষ্ট আমি এক্সামত তাৰ এক্সামটোত পাছ কৰিবলৈ আমাৰ বহুত টাইম লাগে সেইটো গানটো আপুনি কি গাইছে আপোনাৰ এইটোৱে শুদ্ধ হৈছে পচন্দেই নহয় আৰু তাৰ এক্সামটোত আমি পাছ কৰি পানি যিকেইটা পাছ হৈছে সেইকেইটা ৰাইজে অসমৰ ৰাইজে ভাল পাইছে আৰু যোনকেইটা পাছ কৰা নকৰাকৈ গৈছে সেইকেইটা অসমৰ ৰাইজে আজি মানে ভাল লাগে যথেষ্ট চেপি ধৰে আৰু মৰাণৰ গোটেই বস্তুখিনিত তেওঁৰ ভূমিকা আছে আৰু ভৰত শইকীয়াৰ ভূমিকা আছে ৰাজীৱ শৰ্মাৰ ভূমিকা আছে তেখেতলোকে গোটেই মৰাণৰ গোটেই সাংস্কৃতিক পৰিৱেশটো এনেকৈ ধৰি ৰাখিছে তেখেতলোকে বাকীবিলাক আমিবিলাক কলা কৌশলী বাৰু আমিবিলাকে বিভিন্ন সময়ত বিভিন্নজনক কি কি কৰিছোঁ সেইটো বেলেগ ধৰণৰ কথা কিন্তু একনিষ্ঠাভাৱে লাগি তেখেতলোকে ধৰি ৰাখিছে পৰিৱেশ এটা নীল আকাশৰ প্ৰসংগটো পুনৰবাৰ আহিছে আপোনাৰ চাগে খুব ঘনিষ্ঠ তেখেত ঘনিষ্ঠ ভাইটিৰ দৰে আপোনাৰ ভাইটি গতিকে নীল আকাশৰ সৈতে আৰু কিবা নতুন কাম আপোনাৰ হৈছে নেকি মাজতেতো আমি বিহু মঞ্চত দুইজনক লগতে দেখিছিলোঁ তাৰপাছত আমি নেদেখা হ'লোঁ এতিয়াই মই কৈ নিদিওঁ মানে কি কৰিম কৈ নিদিওঁ কিবা এটা কৰি আছোঁ মানে কি বিগত এই ক'ভিডৰ পিছৰ পৰা সিয়ে মই গোৱা বা সিয়ে মই একেলগে পৰিকল্পনা কৰা গান বৰ বিশেষ ওলোৱা নাই এতিয়া অনাগত দিনত হয়তো পাব
আসলে জুটিটো খুব ভাল পাইছিলে অসমৰ ৰাইজে আৰু খুব সমুকে আমাৰ যেহেতু সময় বৰ দিখলি আমি নকৰো সমুকে আৰু একদম সংক্ষেপে মই কেটামান প্ৰশ্ন সুধিম আপোনালোকে উত্তৰ দিব কুসুম কৈলাস যদি উভতি তেওঁটো গৈছিলে ফেলাৰ বুলি নিজকে ভাবি বা মোৰ সংগীত নহল বুলি ভাবি যদি সংগীত শিল্পী নহলহেঁতেন কুসুম কৈলাস কি হ'লহেঁতেন তেতিয়া মই প্ৰথম কথা হ'ল খেতিয়ক এজন খেতিয়কটো হ'মেই প্ৰথম কথা দ্বিতীয়তে মোৰ কেতিয়াবা মনটোৰ চিন্তা হৈ থাকে কেতিয়াবা মই এজন ভাল খেলুৱৈ হ'বলৈ মোৰ ইচ্ছা গৈ থাকে কিন্তু হ'ব নাই পৰা আজিলৈকে কিন্তু সেইটো ইচ্ছা শক্তিটো ভাল মানে এতিয়া ভেটাৰণ প্লেয়াৰ এটা হ'বলৈ মোৰ মনত মানে কেতিয়াবা কুটকুটাই থাকে এক নম্বৰতে মই খেতিয়ক হ'ম দুই নম্বৰতে কিন্তু মই ভেটাৰণ প্লেয়াৰ এটা মানে এই আজিকালি ভেটাৰণ প্লেয়াৰ খেল হয়তো কুসুম কৈলাসে কোনজন সংগীত শিল্পী বা কোনজন কণ্ঠশিল্পী দেখি পিনি আইডল হিচাপে লৈ তেওঁ ভাবিছিলে যে ময়ো এদিন এনেকৈ গান গাম মই কণ্ঠশিল্পী হ'ম অসমত চালে মানে অসমৰ ক্ষেত্ৰত চালে জুবিন দাকে আমি নৱপ্ৰজন্মই গোটেইখিনিয়ে ভাল পাওঁ জুবিন দাকে প্ৰথম বুলি আমি ভাবি ল'ব লাগিব অসমত আৰু বাহিৰত গ'লে মানে বহুকেইজন শিল্পী আছে এজন বুলি সুধিব নোৱাৰি আৰু মই যদি সুধোঁ কুসুম কৈলাসে কিহত বেছি গুৰুত্ব দিয়ে শব্দ নে সুৰ লিৰিক্স নে মানে সুৰ কোনটো কুসুম কৈলাসে শব্দ সুৰ একচুৱেলি দুইটাতে গুৰুত্ব দিবলগীয়া কথা সুৰতো গুৰুত্ব দিব লাগিব শব্দটো গুৰুত্ব দিব লাগিব আৰু গোটেইকেইটা বস্তু 100 মানে গোটেই পাৰ্চেণ্টেজ হিচাপে এজন মানুহে কেতিয়া গান এটা ভাল পাব যেতিয়া সংগীত ব্যৱস্থাপনাটো আপোনাৰ মানে 50 ওপৰত যাব লাগিব 70-80 চলি থাকিব লাগিব শব্দৰ গাঁথনিটো আপোনাৰ 70-80 চলি থাকিব লাগিব আৰু সুৰৰ গাঁথনিটো আপোনাৰ 70-80 চলি থাকিব লাগিব যদি সুৰৰ গাঁথনিটো যদি 40 চলে তেতিয়াও আপোনাৰ মাইনাছ পইণ্ট আহিব সেই কথাটো সেইটো তাৰমানে চব 70-74 যাব লাগিব তেতিয়াহে এটা গান মানুহে অনায়াসে ভাল পাই পেলাব একেখিনি প্ৰশ্ন মাধৱ দালেও থাকিব আপুনি কি হ'লহেঁতেন যদি আপুনি কণ্ঠশিল্পী নহ'লহেঁতেন মানে সেইটো কি হ'লোহেঁতেন বুলি সুধিলে অলপ দিগদাৰ হয় কিন্তু প্ৰথম কথা হ'ল কি আমি গাঁৱত ডাঙৰ হোৱা ল'ৰা গাঁৱততো আমাৰ খেতিপথাৰ আছে খেতিটো কৰি আছোঁৱেই আপোনাৰ তাৰপিছত মোৰ মানে চাহ বাগান আছে আধাৰুৱা হৈ আছে এতিয়া অলপ চলপ আছে আৰু ৰুবলগীয়া বহুত জেগা আছিলে গান নগোৱা হ'লে হয়তো চাহ বাগানত লগত মানে মোৰ ব্যৱসায়টো তাত হৈ গ'লহেঁতেন বা এতিয়া গানটো গাই আছোঁ মোটামুটি গাই আছোঁ বাগানো চলি আছে মোৰ ব্ৰইলাৰ ফাৰ্ম আছিলে আপোনাৰ মই প্ৰায় 5000 ফাৰ্ম আছিলে মোক তাৰপিছত গাহৰি ছাগলী চব আছিলে এইবিলাক দ্বিতীয়টো প্ৰশ্ন উত্তৰ আপুনি কি দিব বিচাৰিব দ্বিতীয়টো কোনটো প্ৰশ্ন আছিলে কোনজন শিল্পী আপুনি দেখি পিনি ভাবিছিলে যে মই কণ্ঠশিল্পী হ'ম শিল্পী বুলি ক'বলৈ গ'লে গানটো শিকিছোঁ মইতো শুভেন হাজৰিকাদেৱৰ গান খুব শুনিছিলোঁ এটা সময়ত জয়ন্ত হাজৰিকা গান শুনিছিলোঁ লোহিত গগৈ গান শুনিছোঁ তাৰপিছত আপোনাৰ জুবিন গাৰ্গৰ কথা ক'বই লাগিব জুবিন গাৰ্গৰ গানটো যিহেতু আমি গান পিছৰ চামখিনিয়ে তাৰমানে আমি জুবিন গাৰ্গৰ পৰা শিকিছোঁ বহুত কিবাকিবি মিউজিকেলিয়ে হওক বা গান গোৱা ষ্টাইলেই হওক বা ষ্টেজ কৰা ছিষ্টেমটোৱেই হওক জুবিন গাৰ্গৰ পৰা শিকিছোঁ তেওঁলোক ল'বই লাগিব আৰু শব্দ সুৰ আপুনি কোনটোত অত্যাধিক গুৰুত্ব দিয়ে লিৰিক্সটো ভাল হ'বই লাগিব টিউন ভাল হ'বই লাগিব ভইচ ভাল হ'ব লাগিব আজিকালি ভইচটো কথা ইমান মানে আগতে মানে গান গাওঁতে ভইচটো কথা আছিলে তাহান দিনত এতিয়া ছিষ্টেমটো বেলেগ হ'ল এতিয়া আপুনি ভইচটো যেনেকুৱা হওক মানে ফিলটো মেইন ফিলটো মেইন ফিলটোহে বিচাৰে আজিকালি মানুহে আৰু আপোনাৰ আহিবলগীয়া নতুন গান কিবা আছে নেকি শেহতীয়াকৈ এটা গান ৰিলিজ হৈছে খুব ভাল ইউটিউবতো ভাল চলিছে ভাল এইটো মইনাটো হৈ গ'ল বাৰু মোটামুটি এতিয়া গান কৰি আছোঁ মই দুটা গান চাওঁচোন কেতিয়া ৰিলিজ কৰিব পাৰোঁ ঠিক আছে কুসুম দা আপোনাৰ কিবা আহিবলগীয়া মই গান কৰি আছোঁ প্ৰায় মডাৰ্ণ চং যোৱা বছৰে কৰি ৰিলিজ দিব নোৱাৰাকৈ পৰি আছে 2-3টামান সেই গানবিলাক মানে এইবাৰ আকৌ ডাবিং কৰি মানে নতুনকৈ ৰাইজৰ মাজলৈ এৰি দিম বুলি ভাবিছোঁ আপোনাৰ বহুত গান পৰিকল্পনা আছেনে বলিউডমুখী হোৱা বলিউডতো কাম কৰা তেনেকুৱা কিবা পৰিকল্পনা চান্স পালেতো গান গাবলৈ মন যায় গান মানে টাইম লাগিব বলিউডত কাৰণ বলিউড বহুত টাফ হয় আৰু চবতকৈ মানে আমি আমি যি ঠাইৰ পৰা আচলতে ওলাই আহি সংগীত লাইনত গৈ আছোঁ
যথেষ্ট জটিল এডোখৰ জেগাৰ পৰা ওলাই পানি আমি এই পৰ্যায় পাইছোঁহি। আচলতে ইয়াৰ পৰা আৰু এঘাত যাব লাগিব। সেই এঘাত যাবলৈ আমাৰ যথেষ্ট আমাৰ অৰ্থৰ পৰা আদি কৰি বহুত কিবাকিবি আমাৰ কথা আছে, বহুতবিলাক বস্তু গোটাব লাগিব, গোটাই পানি যাব লাগিব। আচলতে অনুষ্ঠান আমি সামৰিব লাগিব আৰু শেষত দুয়োজনৰ পৰা আমি বিচাৰিম যে নৱপ্ৰজন্মৰ যিসকল কণ্ঠশিল্পী বা যিসকলে বৰ্তমান চৰ্চা কৰি আছে, সাধনা কৰি আছে, তেওঁলোকেও অসমৰ সংগীত জগতত খোজ দিব বিচাৰে, তেওঁলোকলৈ আপোনালোক দুজনে কি পৰামৰ্শ দিব জ্যেষ্ঠ হিচাপে? মাধৱদাই আগে পৰামৰ্শটো দি লওকচোন। কথা হ'ল, আজিকালি দেখা যায় যে গানৰ লিৰিক্সবোৰ পৰ্যায়ক্ৰমে মানে মানে যিটি যাতা হৈ গৈছে, লিৰিক্সটোৰ ওপৰত গুৰুত্ব দিয়ক, মানুহে ধুনীয়াকৈ গাওক, মানে তেতিয়া মানে চব ফালৰ পৰা যেতিয়া পূৰ্ণাংগ হ'ব সকলোবোৰ ভাল হৈ যাব। মানুহক কিন্তু সন্মান কৰিবলৈ জানিব লাগিব, শিল্পী হ'লে মানুহক সন্মান কৰিবলৈ জানিব লাগিব। এতিয়া আমাৰ ধৰি লওক এই মঞ্চত যে খেলি মেলিবোৰ হৈ থাকে, সময়ত গৈ আমি নেপাওঁগৈ, খেলি মেলি হৈ যায়। মানে গায়ক বা শিল্পী হ'বলৈ হ'লে দায়বদ্ধতাটো কথা কৈছে, দায়বদ্ধতাটো মানে খুব ভাল হ'ব লাগিব, সন্মান কৰিব জানিব লাগিব, চাল চলন এইবোৰ চব ভাল হ'ব লাগিব। হয়, আৰু কুসুমদা আপুনি কি ক'ব? ক'বলৈতো বহুতকেইটা কথা থাকে, এতিয়া মই এটা কথা ক'ব খোজোঁ। আচলতে কিছুমান দায়বদ্ধতা থাকে মাধৱ গায়কৰ, না সময়ত উপস্থিত হোৱা ৰাইজৰ আগত গান গাবলৈ, কাৰণ আপোনাক চাবলৈ হাজাৰজন মানুহ ৰৈ থাকিব। আৰু কিছুমান কিছুমান বস্তু এৰিব লাগে, কিছুমান বস্তু যেনে ধৰক বহুত সৰু ডাঙৰ চব মানুহে চাই থাকিব আপোনাক। নৱপ্ৰজন্মক মই ক'বলগীয়া একো নাই, সুৰাপান চুৰাপান কৰি পানি চিঞৰবাখৰ কৰি গোৱাতকৈ সুস্থ মগজে বয়োজ্যেষ্ঠজনক সন্মানো দি আৰু সৰু সৰু ল'ৰাক কণমানি শিশুসকলেও চাই থাকিব পাৰে। তেখেতলোকে যাতে ভাবি ল'ব লাগে নালাগে যে হিলৈ এনেকৈ খাই বৈয়ে গান গায়, সেনেকৈ ভাবি ল'ব নালাগে। অলপ নতুন প্ৰজন্মৰ নতুন চিন্তা, নতুন ধাৰণা, নতুন চিন্তাৰে নৱপ্ৰজন্মই গান গাব লাগে। আৰু মোক কেতিয়াবা কেতিয়াবা প্ৰসংগ পৰা অকণমান আঁতৰি মই কথা কৈছোঁ, কেতিয়াবা কেতিয়াবা মোৰ অকণ দুখ লাগে আমাৰ ভাষাটো কোৱা মানুহৰ সংখ্যা কম হৈ আহিছে। চ' গানেই বনাব লাগিব, সুৰেই বনাব লাগিব, সংগীতেই বনাব লাগিব, যাতে নকলেও যাতে সুৰ শুনিয়ে যাতে ইয়াৰ মানুহৰ হৃদয়ত লাগে, হৃদয়ত লাগে যাতে। আৰু না অসমতে এনেকুৱা বহুত জেগা আছে য'ত আমাৰ ভাষাটোৰ কোনো ভেলু নাই, সেইটো এটা ডাঙৰ। সেইকাৰণে আমি এনেকুৱা ধৰণৰ নৱপ্ৰজন্মৰ ওচৰত দায়িত্ব আছে যে এনেকুৱা ধৰণৰ সুৰ কৰিম নুশুনি কোনো নোৱাৰিবি, শুনিবলৈ বাধ্য হৈ যাব লাগিব। এনেকুৱা কিছুমান চেলেঞ্জ লৈ পিনে নৱপ্ৰজন্ম যদি আগবাঢ়ি যায় সুখী হ'ম, আমি সুখী হ'ম। আমি যদি আমি যিমান দূৰলৈকে পাওঁ চেষ্টা কৰিম, আৰু অনাগত দিনত আমাৰ নেক্সট প্ৰজন্মইও আমাকো অকণমান যুগুটাই মেলি আমাকো টানি টানি এনেকুৱা দাদা কৰি চাওকচোন বুলি যাতে যুগুটাই, সেইটো বিচাৰে। 25 বছৰ আগত কিন্তু অসমীয়া গান নুশুনিছিলে মানুহে, নুশুনিছিলে হিন্দী, এতিয়া কিন্তু শুনে। ধন্যবাদ, আমি অনুষ্ঠান সামৰিব লাগিব যিহেতু সময় হৈ আহিছে। শেষত দুয়োজনলৈকে আমাৰ ফালৰ পৰা শুভকামনা আছে, ভাল ভাল কাম আপোনালোক দুয়ো কৰি যাওক, অসমৰ সংগীত জগতখন আৰু বেছি সমৃদ্ধ কৰক। গতিকে দুয়োজনলৈ আমাৰ তৰফৰ পৰা শুভেচ্ছা থাকিল অনাগত দিনবোৰলৈ। প্ৰিয় দৰ্শক, সেয়া আছিল কুসুম কৈলাস আৰু মাধৱ ৰঞ্জন, দুয়োগৰাকী অতিকৈ জনপ্ৰিয় কণ্ঠশিল্পী, নতুনকৈ তেওঁলোকক আৰু পৰিচয় কৰাই দিয়াৰ প্ৰয়োজনীয়তা নিশ্চয়কৈ নাই। গতিকে এয়া আছিল আজি আমাৰ শিল্পীৰ মনৰ কথা। পুনৰবাৰ এটি নতুন খণ্ডলৈ আপোনালোকৰ মাজলৈ আহিম, চাই থাকিব আমাৰ এই বিশেষ অনুষ্ঠান শিল্পীৰ মনৰ কথা। ধন্যবাদ।